Hey everyone, ki khobor akha koisu bhal hokolure dauriya botor asu bortoman gorote baki hefele apnar dhemaji alohi dei dhemaji ki jaga boli kole na janu town or sorte 2 km osot boli kole baki e bharna jikon asle ekhon telke sale poson hol boli koise etia telke nim boli aise aro amar ei jone hoy jijone gari kinise aro ভাল লাগিল আপনাক লগ পাই ডিল কৰি ভাল লাগিল ভালকে চলাব নামটো জনাই দিও বাবুল মাতে বাবুল মাতে এই ধেমাজি কোট আছিল এটা ঘৰটো ধেমাজি বঙালমাৰি বঙালমাৰি ঠিক আছে হয় হয় দিও ভালকে চলাব দেই গাড়ীটো দিছো আৰু ভালকে চলালে হল বাকি আপুনি হৰু হৰু দুটামান কাম আছে মই কলুৱে দাদা কৰি লব আৰু নেকি হয় হয় দিও সবটো পারফেক্ট কন্ডিশনৰ নাই ভাই কেতিয়াবা অলপ কৰিবই লাগে ন ঠিক আছে বাৰু দিও যাব তেতিয়া হলে বাই বাই আগৰ লগ পাম দেই লগত এইকেইটা ভাইটিও আহিছিলে ইয়াতে খালি ওলাবলৈ অলপ বেয়া পাইছে দৌৰিছে আগত দিয়া যাবা ভাইটি দেই এপিনে যাব পাৰিম নে দিয়া অঁ এইফালে নোৱাৰি ঠিক আছে দিয়া হেৰি মেক নাইট মেক নাইট ঠিক আছে ভাইটি যাবা এই হ'লে আমাৰ ইজন গগৈ এজন কি আছিলে দলে মিলে ঠিক আছে দিয়া ভাৰ্না গ'ল আগত আৰু আপোনাৰ এখন ৱেগেনাৰ এখন লৈ আহিছিলে ইহঁতি ধেমাজি ভাইটিকেইটাই বাকী এতিয়া দেখা যাওক কি কৰোঁ হে এভৰিৱান ৱেটো তিনিচুকীয়া যোৱাকালি আমি ভাৰ্নাখন ডিল কৰিলোঁ আৰু ভাৰ্না ডিল কৰাৰ পিছত ভাবিছোঁ আজি কিবা এখন গাড়ী চাওঁ তাৰ উপৰিও তিনিচুকীয়াত আৰু এটা কাম আছে টাটা মটৰছে দুটা ভিডিঅ' মানে এটামান ভিডিঅ' বনাব লাগে তাতো যাব লাগে দেখা চাওক কি হয় নেকি বৰ্তমান আছোঁ ডিব্ৰুগড় বকুল অভাৰব্ৰিজ এইবিলাক আমাৰ ভুলছ ভাইটি হিৰোয়ে গোটেইটো বাকী বলক এতিয়া যাওঁ আপোনাৰ তিনিচুকীয়া আৰু যোৱাকালি আমাৰ ভাৰ্নাখন গ'ল ভাৰ্নাখন যোৱাৰ পিছত ভাবিছোঁ আৰু কিবা গাড়ী এখন দুখন ধৰাব লাগিব মাজে মাজে কিন্তু কিছুমান মানে কি হয় ট্ৰান্সফাৰ প্ৰচেচিংবিলাক বহুত দেৰি হৈ যায় কিছুমান হাইষ্ট তিনিমাহলৈকে লাগে মানে কেতিয়াবা অনলাইন কৰিলে অনলাইন আমি এপ্লাই কৰি থ'ব পাৰোঁ আমিতো ট্ৰান্সফাৰ নিজেই কৰিব নোৱাৰোঁ ধৰক কিন্তু এপ্লাই কৰি থোৱাৰ পিছত কেতিয়াবা 7-8 দিন লাগে কেতিয়াবা 10 দিন লাগে মানে এনেকুৱা কিছুমান চিন্তা ভাৱনাই মানে অকণমান খেলিমেলি এটা লাগিছে আৰু কিছুমান মানে নাম কাৰেকশ্যন কৰিব লাগে বহুতখিনি কথা মানে আগতকৈ ধৰক কামবিলাক অলপ বাঢ়িলে টেনশ্যন অলপ বাঢ়ি যায় আৰু কেতিয়াবা দিয়ক এতিয়া কি কৰিব উপায় নাই কামটো কৰিছোঁ এতিয়া ছল্ভ কৰিবই লাগিব কিন্তু টাইম অলপ বেছি লাগে কেতিয়াবা বাকী যি কি নহওক গাইজ আৰু এটা খুব ভাল খবৰ আপোনালোকৰ কাৰণে যোৱাকালি আপোনাৰ ৰাতি প্ৰায় 9টা নে 10টা বজাৰ ভিতৰত মানে প্ৰায় 10,000 মোৰ কমপ্লিট হৈছে আপোনালোকক বহুত বহুত বেছি ধন্যবাদ 10,000 ছাবস্ক্ৰাইবাৰ জীৱন জিন্দাবাদ ইউটিউব চেনেল ফেমিলিত আৰু ফেমিলি মেম্বাৰ তো আপোনালোকক কি বুলি এতিয়া থেংক ইউ ক'ম বহুত বহুত বেছি ধন্যবাদ আৰু ভাইটিয়ে কৈ আছে বোলে কেক এটা কাটিব লাগে বোলে কেক নাকাটো বেলেগ কিবা এটা কৰি আছোঁ 2 দিন ভিতৰত গাইজ এতিয়া কেক চেক কাটিব লাগিছিলে বোলে 10,000 ভাইটিয়ে কৈ আছে কিন্তু কেক আমি নাকাটোঁ কেক কাটিব পাৰোঁ চাওঁ মানে গেছটো কি হ'ল মই ভাবি থৈছোঁ আপোনাৰ বেলেগ কিবা এটা কৰিম 10,000 ফেমিলি মেম্বাৰ হ'ল যেতিয়া কিন্তু টাইমটো মিলক অহা কালি পৰহি কি হয় দেখা যাওক এতিয়া এনে ভাবি আছোঁ আৰু আগত মই যেনেকৈ আপোনাৰ ফেচবুকত যেতিয়া ফাৰ্ষ্ট পে'মেণ্ট পাইছিলোঁ তেতিয়া মই এই কি বুলি কয় বৃদ্ধাশ্ৰমত মই এনেকৈ অকণমান মানে মিঠাই চিঠাই খুৱাইছিলোঁ মানুহখিনিক আৰু ভাবিছোঁ এইবাৰ অন্ধ স্কুলত কিবা এটা কৰোঁ নেকি মৰাণ অন্ধ স্কুলৰ তাত আৰু তাৰোপৰি 10Kটো হ'লেই তাৰোপৰি আপোনাৰ 9,000 কিমান টকা ফাৰ্ষ্ট টাইমৰ কাৰণে ইউটিউবৰ পে'মেণ্টটো সোমাইছে মানে এক গুলি দুই চিকাৰ হ'ব দুইটা কাম একেলগে কৰিমগৈ যদি অকণমান কিবা এটা কৰিম আৰু ডিফাৰেণ্ট কিবা এটা বলক বাকী বলক এতিয়া আজি দিনটো কেনেকৈ যায় আপোনালোকে চাই থাকক ভিডিঅ'টো এণ্ডিঙলৈকে যোগীয়া ব'লা ভাইটি বাকী এতিয়া বৰা টাটা পালোহি তিনিচুকীয়া এইফালে আপোনাৰ বৰা টাটাৰ পৰিৱেশ ভাইটি কি গাড়ী ল'বা টাটা ইমান দামী গাড়ী নাই মই যিখন নকৰি হয়নি বাকী এতিয়া কি কৰা যায় দেখা যাওক অলপ দেৰি বহিব দিছে কি ভিডিঅ' বনাওঁ এইটোতো বেলেগ বেলেগকৈ দিয়া হ'ব বাকী ইয়াৰ পিছত আমি বেলেগ কিবা ভাৰ্না এখন চাম নেকি চাওঁ I20 ভাৰ্না এনেকৈ দুটামান অপশ্যন আছে চেভলেট বিড এখন চাই চাম বুলি কৈছিলোঁ আজি মানে কিন্তু এইখন বিক্ৰীয়ে হৈ গ'ল বুলি কৈ দিলে এতিয়া উপায় নাই আৰু বাকী এতিয়া কি ওলাই দেখা যাওঁ নাকি অলপ দেৰি ৱেইট কৰোঁ তাৰপিছত দেখা যাওঁ আৰু 4:30 হৈ গ'ল আৰু গৈ আছোঁ এতিয়া ডিব্ৰুগড় অভিমুখে তিনিচুকীয়াত আমি ভিডিঅ'টো বনাই মেলি ওলাই মেলি আহিলোঁ আৰু তিনিচুকীয়াত এখন গাড়ী চালোঁ I20 আস্থা নেকি এটা টপ মডেলটো 2009 চনৰ হয় ডিজেল ভাৰ্জন টানৰূপ টানৰূপ চব লগা গাড়ী মানে কণ্ডিশ্যনৰ হিচাপত দামটো মিলা নাই সেইকাৰণে আমি নাহিলোঁ গাড়ীখন চালোঁ ঠিকেই আছে কিন্তু অলপ চলপ কাম আছে কামকেইটাৰ হিচাপত মানে দামটো যিমান কম হ'ব লাগে ইমান কমত মালিকে দিয়া নাই তো সেইটো কাৰণে আনিব নোৱাৰিলোঁ নানিলোঁ আৰু এতিয়া গৈ আছোঁ ডিব্ৰুগড় ডিব্ৰুগড়ৰ পৰা তাৰপিছত মৰাণ যাম চাগে মৰাণত এখন গাড়ী আছে
মানে আছে বুলি কৈছে আৰু আছে কি নাই গম নাপাওঁ মানুহে এই আছে বুলি কয় নাই বুলি কয় যদি লাগ ভাল পাই যাম তাত আছে এখন আপোনাৰ ফলছগন ভেন্টো 2013 মডেল হয় গাড়ীখন খুব ধুনীয়া ফটো চটো চালো তে দেখা যাব আৰু গৈ পাই লওঁ যদি পছন্দ হয় এখনে উঠাম এতিয়া বলক আৰু কি কৰিম উপায় নাই মজাকে তাত ভিডিঅ' চিডিঅ' বনালো খানা চানা খালো ৰুটি খালো মাংস খালো কালি কি খালি খানা খালি তো বলক এতিয়া ডাইৰেক্ট যাওঁ ডিব্ৰুগড় মৰাণ বলক পাই গ'লে ঘৰ আৰু বিশেষকৈ এইকেইদিন অলপ ইলেকশ্যনৰ ডিউটি পৰি আছে অলপ ভয়ো লাগে দিয়ক কেছেছ আমি ইমান নিয়া নাই বাৰু যিখিনি আছে অনলাইনতে আছে মোটামুটি কেছ কেতিয়াবা 30-40 হাজাৰ থাকে তো অনলাইনতে নিছোঁ হ'লেও চেক কৰিছে মানে মাজে মাজে অলপ ভয়ো লাগে ধৰক গধূলি হ'ল কিন্তু গাড়ী চাবলৈ গ'লোঁ তাৰপিছত এখনতো পচন্দ হ'ল দুই নম্বৰতে ভাৰ্না এখন আছিলে সেইখনো কিবা ইছ্যু এটা আছিলে মানে ক'ৰবাৰ বোলে মানে যিজনে ফোন কৰে আৰু ধৰক তেওঁ আকৌ ডাইৰেক্ট মালিকৰ নাম্বাৰ নিদিয়ে তেওঁ আমাক লৈহে যাব সেই মানুহজন মানে ক'ৰবাৰ শ্মশানত যাব লগা হ'ল বোলে তাৰপিছত আৰু এখন আমি বিট এখন কনফাৰ্ম বুলি ভাবি গৈছিলোঁ যোৱাকালি মই কথা পাতি গ'লোঁ আজি মোটামুটি মই মৰ্ণিঙত ফোন কৰোঁতে ৰিচিভ নকৰিলে যেতিয়া আমি গৈ পালোঁগৈ তিনিচুকীয়া তেতিয়া কৈছে বোলে দাদা গাড়ীখন বিক্ৰী হৈ গ'ল এনেকুৱা আৰু উপায় নাই কি কৰিব এতিয়া আমি কিবা এটা আশাতে যাওঁগৈ মানে দুটা তিনিটা অপশ্যন আছিল এটাও কাম নহ'ল বাকী একো নাই দিয়ক এক গুলি দুই চিকাৰ হ'ল ধৰক আমি টাটাৰ গাড়ীৰ ভিডিঅ'টো বনাবলৈ গ'লোঁ ধুনীয়াকৈ ভিডিঅ' বনাই মেলি আহিলোঁ বাকী ধৰক এতিয়া আৰু সেইটো কাম গাড়ী অনা কামটো নহ'ল কালি বেলেগ ইচ্ছু নাই আৰু কেতিয়াবা অলপ বেয়া লাগে আৰু দিয়ক মানুহে কথা এটা দি কথা এটা নাৰাখে বা কেতিয়াবা গাড়ী বিক্ৰী নাই কাষ্টমাৰ পালেতো বিকিবই ময়ো সেইটো মোৰ ইচ্যু নাই কিন্তু ধৰক আমি ফোন কৰি কেনে কমচে কম ৰিচিভ যদি কৰি কৈ দিয়ে যে গাড়ীখন আমি বিকিলোঁ তেতিয়া আশাটো অলপ আমি মানে বেলেগ এখন আৰু এটা অপশ্যন আমি মানে বিচাৰি যাব পাৰোঁ তেনেকুৱা হয় কথাটো মানে কোনোবাই যদি গাড়ী বিকিম বুলিও কয় মোক আৰু আমি যেতিয়া চাবলৈ যাম বুলি কওঁ আহিব মৰ্ণিঙত বুলি ক'লে মৰ্ণিঙত যদি গাড়ীখন বিকি যোৱা লাগিলে ফোন কৰি দিলে ভাল হয় আৰু দিয়ক নহ'লে অহাৰ আগত আমি যেতিয়া ফোন কৰোঁ মানে বা যোৱাৰ আগত তেনেকৈ দিলে ভাল হয় বাকী একো নাই দিয়ক হয়ে এনেকুৱা আমাৰ লগত হৈয়ে থাকে মাজে মাজে আৰু এতিয়ানো কি ক'ম আৰু মুখ হাত ধুওঁ ফ্ৰেছ হওঁ বাকী দিনটো মোটামুটি ভালকৈ গ'ল ভিডিঅ'টো কেনে পালে চাই জনাব নেক্সট ভিডিঅ'ত আগলগ পাইছোঁ বাই বাই চি ইউ লাভ ইউ বাই বাই গাইছ